Hello everyone, welcome back to my YouTube channel, Please on Food and Life. Aji moi tar pasot mor ba mane khaisu hai Sanjukta ba ifale poragda gari solo ase aru ifale mrigankoda sobe ulaisu eta jaga jabole navagraha so ulaisu muraji viva asle viva dilu tar sot Sanjukta ba em call korile je bola ulai jao নবগ্রহ আমি আহি পাই গলো ধীর বান্দর আছে এটো এটা বান্দর বহি চাই আছে সবতে বান্দর ইয়াত বহুত বেশি বান্দর আছে আজি ভিউটো ধুনীয়া হৈছে এইখিনি কি কয় মানে কিবা ভিউ পইণ্ট সবতে বান্দর ইফালে বান্দর ইফালে বান্দর ইফালে বান্দর ব্রহ্মপুত্র ভিউ বান্দরটোর বহুত বয়স হয়েছে যেন লাগিছে ন অলপ বেলেগ নোমটো বহুত দীঘল ধুনীয়া ভিউ আপোনালোকেও আহিব পাৰে যদি ইয়াত অহা নাই কেতিয়াও
ইয়ার এটা ভাল হলে নিজৰ হেৰিত থাকে ন মানে নিজৰ দুনিয়াত থাকে ইয়া বিন্দাস মানুহৰো চোৱা কিয় একো নহয় ভিতৰত নোসোমাও ন এয়া নৱগ্ৰহ মন্দিৰটো হয় নৱগ্ৰহ মন্দিৰ গুৱাহাটী মহানগৰৰ চিত্ৰচল পাহাৰত উপস্থিত এই মন্দিৰটো 1752 চনত আহোম ৰজা ৰাজেশ্বৰ সিংহ দ্বাৰা নিৰ্মাণ কৰিছিল বুলি জনা যায় তাতে আপোনাৰ 9টা গ্ৰহৰ পূজা কৰা হয় এই 9টা গ্ৰহ হৈছে সূৰ্য চন্দ্ৰ মংগল বুধ বৃহস্পতি শুক্ৰ শনি ৰাহু আৰু কেতু ইয়াত মানে থাকিবলৈ ভয় লাগে ইমান বেছি বান্দৰ আৰু বান্দৰ খেদেও গোটেই গুৱাহাটীখন দেখি পায় বুজিছানে ভিউ ইয়াত অহা লাইক কিমান ইয়াৰ্ছ হ'ল মানে কেতিয়াবা আহি আছা তোমাৰ যিহেতু ইয়াৰে হয় আৰু মই ফাৰ্ষ্ট টাইম এই দাদাহঁতৰ লগতে আহিছিলোঁ আৰু এবাৰ লগত আজি ছেকেণ্ড টাইম আহিছোঁ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম আন এটা নতুন ভিডিঅ'লৈ টিল দেন বাই